নমস্কার, মোৰ নাম দীপ দেউৰী। শুনিব পাইছোঁ আপুনি গীতিকাৰৰ লগতে আপুনি গানো লিখে, এই ক্ষেত্ৰত আপোনাক গীতৰ ক্ষেত্ৰত আপোনাক কোনে মানে আগুৱাই লৈ গৈছিলে? সে মই ক'বলৈ গ'লে আজি মোৰ তেনেকুৱা মোৰ কোনো গানৰ স্কুলত মই পঢ়া নাই আৰু মোক কোনেও শিকা নাই। মোৰ কি অনুভৱ হ'ল মই নিজে নাজানো। যে মই গান লিখাটো মই ক'বলৈ গ'লে মোৰ নিজৰ ওপৰতে মই পাইছোঁ আৰু গান লিখা আজি প্ৰায় 5-6 বছৰমান হ'ল। লাহে লাহে মই গান লিখোঁ আৰু শো কৰোঁ। এই সংগীত জগতখনত মোৰ অলপ আগৰ পৰা বহুত চেষ্টা আছে, বিশেষকৈ ক'ব গ'লে। আৰু সংগীত জগতখন যেনেকৈ মই আগবাঢ়ি গৈছোঁ বা মোক আগবঢ়াই নিছে মোৰ বন্ধু বিমল বৰা আৰু বাবুদা। বিমল বৰা বুলি কৈছে, তেওঁ কোন হয়? বিমল বৰা আজি এজন অসমৰ জনপ্ৰিয় কৰিয়োগ্ৰাফাৰ। তেওঁ মোৰ বন্ধু, ক্লাছ ফ্ৰেণ্ড। তেওঁ মোক বহুতখিনি আগবঢ়াই নিছে এই সংগীত জগতলৈ। তেওঁ ঘৰ বিমল ঘৰৰ ভৰু বন্ধা আমাৰ। তেওঁ কেতিয়াৰ পৰা আপোনাৰ লগত সঁহাৰি জনাইছে? সঁহাৰি জনাওঁ মানে এই কথাটো ক'ব গ'লে অলপ দীঘলীয়া হ'ব। যে বিমল বৰা মই প্ৰথম গীত এটা চাইছোঁ ভিডিঅ', তেওঁ নিজে লিখিছে আৰু নিজে সুখ হৈছে, লেংটা লেটেং টেং। এইটো হেমেন দাই কণ্ঠ কৈছে। অসমৰ ৰাইজে সকলো মুখত এইটো গান শুনিছে বা দেখিছে। যে মই যেতিয়া লেংটা লেটেং টেং গানটো মই বিমলৰ কৰিঅ'গ্ৰাফ দেখিছোঁ তেতিয়া মোৰ মনত মানে খুব এটা প্ৰেৰণা জাগিছিল যে মোৰ বন্ধুৱে এজন কৰিঅ'গ্ৰাফ হৈছে। তেতিয়া মই প্ৰায় 10-20টামান গান লৈ সেই বিমল বৰাৰ ঘৰত গৈছিলোঁ। যে বিমলক ক'লোঁ যে বিমল, তুমি মোৰ গীতকেইটা চাব লাগে আৰু লাহে লাহে এই সংগীত জগতখনলৈ মোক অলপ আগবঢ়াই দিব লাগে। আপুনি গীত লিখিছেও আৰু সুৰটো কৰিছে, আপুনি লিখা গীত আৰু সুৰ কৰা যিকোনো গান এটা গুণগুণাই দিয়কচোন। হয়, মোৰ প্ৰথমটো গান এইটো সকলোৱে চিনি পায়, ৰিংকু প্ৰিয়মে কণ্ঠ কৰিছে। কাঠমিস্ত্ৰী বুলি কোৱা এটা প্ৰথম মোৰ ভিডিঅ' ওলাইছে, তাই মই এফাকি গুণগুণাই দিছোঁ। ঐ কাঠমিস্ত্ৰী পকা মিস্ত্ৰী, এটা এটাকৈ লাগে আমাক যোগালি, পাওঁ 300 কামত সহধ, মালিকে নকৈ এবাৰ জিৰণি ল, কামত দিলে হেঁচা মূৰত উঠিল পেঁচা, সঘনে মাৰিছোঁ পাতা ঐ লুচা, কাঠমিস্ত্ৰী পকা মিস্ত্ৰী। এইটো মোৰ প্ৰথম। এই গানটো বাদে আৰু বেলেগ আপুনি গান গাইছে বা ভিডিঅ' কৰাইছে নেকি? আছে, মোৰ কাঠমিস্ত্ৰী পিছতে মোৰ দ্বিতীয়টো ভিডিঅ', মোৰ মৰমৰ শিল্পী সুজিত দা, তেওঁ হেঙাবাৰীত ঘৰ, তেওঁ এটা গীত লৈছিলে। যেতিয়া তেওঁ এদিন শ্বুটিঙলৈ আহোঁতে এই কাঠমিস্ত্ৰী গানটো মানে গাড়ীত আহোঁতে শুনি আহিছিল, তেতিয়া মোক সেই তাৰ শ্বুটিঙত লগ পাই ক'লে যে দীপ, তোমাৰ পৰা ৰাতি মই গীত লওঁ। সেই ভিডিঅ'টো মই পৰা এফাকি গুণগুণাই দিছোঁ। পুৱাতে উঠিলৈ হাললৈ যাম, বৈদামাক হাললৈ যাম, চাহ জলপান দিবি গৈ পথাৰতে খাম, বৈদামাক পথাৰতে খাম, শাওন ভাদ মাহতে ভূই ৰৈ নথলে দুবেলা দুমুঠি খাবলৈ নাপাম, পুৱাতে উঠিলৈ হাললৈ যাম, বৈদামাক হাললৈ যাম। আপুনি এজন শিল্পী, আপুনি চৰকাৰৰ পিনৰ পৰা যিবোৰ শিল্পীক সা সুবিধা দিছে কিবা আজিলৈকে পাইছেনে? নাই, আজিলৈ মই একো সা সুবিধা পোৱা নাই, কাৰণ মই নতুনকৈ গীত লিখা সৰুৰ পৰা মই আৰম্ভ কৰিছোঁহে। সেইকাৰণে এই সুবিধাখিনি নাপালেও মই অসম চৰকাৰক একো দোষিব নোৱাৰোঁ। আহি থকা দিনত আপুনি ধৰক যিবোৰ আগে পিছে গীত লিখি আছে, আগন্তুক দিনত তেনেকুৱা কিবা গীত লিখিম বা ভিডিঅ' কিবা অসম ৰাইজলৈ আগবঢ়াম বুলি ভাবিছে নেকি? অঁ, ক'বলৈ গ'লে মই ইতিমধ্যে মই বিহু এটা অডিঅ' কৰিবৰ কাৰণে দিছোঁ আৰু মোৰ মৰমৰ ভাইটি সীমান্ত ৰাভা, যিটো বিহু আমি লিখিছোঁ মাঘলৈ আমি ভিডিঅ' কৰাৰ কথা কৈছোঁ যাতে সকলো অসমবাসী ৰাইজে আদৰি লয়। তাকে কৈ মই সামৰণি মাৰিলোঁ। নমস্কাৰ।